গুড ইভিনিং, শুভ সন্ধ্যা সকলোকে আমাৰ লাইভলৈ স্বাগতম জনাইছোঁ। আপোনালোকে কোনোবা যদি নটিফিকেশ্যন পাইছে প্লিজ লাইভত জনাই যাব। বৰ্ষা বাইদেউ, হাই বা হাই। এযোৰ হৈছে নুনি কটনত চিলভাগুনা আৰু সূতাত, পিংক সূতাত কাম কৰা হৈছে নুনি কটন। নুনি কটনৰ যোৰা ৰেডি টু ৱেৰ হৈ আছে, 2400 টকাত ল'ব পাৰিব। 2400 ৰেডি টু ৱেৰ পাব। নুনি কটনৰ যোৰা 2400 টকাত ল'ব পাৰিব। খুব ধুনীয়া যোৰা, চিলভাৰ গুণা আৰু সূতাত কাম কৰা হৈছে। চিলভাৰ গুণা আৰু সূতাত কাম কৰা হৈছে, 2400 টকাত ল'ব পাৰিব। 2400 ৰেডি টু ৱেৰ পাব। এখন হৈছে মেখেলা, ৰেডি টু ৱেৰ কৰি থোৱা আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 ৰেডি টু ৱেৰ, 2400 টকা ৰেডি টু ৱেৰ পাব। এখন হৈছে মেখেলা, 2400 টকা, নুনি কটনৰ যোৰা, লগতে খুব ধুনীয়াকৈ দহি কৰি চিলাই কৰি থোৱা আছে। এইটো হৈছে ব্লাউজ পিচ, ব্লাউজ পিচত এটা পতি আহিব, 2400 টকাত ল'ব পাৰিব। 2400 ৰেডি টু ৱেৰ, 2400 ৰেডি টু ৱেৰ পাব। এখন আছে চিয়াম চাদৰ, চিয়াম ডিজাইনত 3600 টকাত এখন ল'ব পাৰিব। 3600 টকাত ল'ব পাৰিব চিয়াম চাদৰ, 3600 টকা। লগতে খুব সুন্দৰকৈ দহি কৰি থোৱা আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 3600 ল'ব পাৰিব। অৱখা এইখন সেইখন পাই দিয়াচোন, 3600 টকাত ল'ব পাৰিব। চিয়াম চাদৰ লাইটৰ সৈতে ভাল নাহে নেকি? $3600 ল'ব পাৰিব। লগতে ধুনীয়াকৈ চিলাই দিয়া হ'ব নুনি কটনৰ যোৰা। এযোৰ হৈছে নুনি কটন, এযোৰ হৈছে নুনি কটন কটন বেবী পিংকত, পিংকত পিংক সূতাৰে কাম কৰা হৈছে, 2400 টকাত ল'ব পাৰিব। আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। নুনি কটনৰ যোৰা 2400 টকা, 2400 ৰেডি টু ৱেৰ, 2400 টকাত ল'ব পাৰিব। লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি থোৱা আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এইটো হ'ব আচলটো, 2400 টকা ৰেডি টু ৱেৰ পাব। এইখন হৈছে মেখেলাখন, নুনি কটন 2400 টকাত ল'ব পাৰিব। পিংকত এইটো আহিব আচলটো, 2400 টকাত ল'ব পাৰিব। নুনি কটনৰ যোৱা 2400 ৰেডি টু ৱেৰ। এইটো হ'ব ব্লাউজ পিচটো, ব্লাউজ পিচটো এনেকুৱা এটা পতি থাকিব, 2400 টকা। এযোৰ হৈছে নুনি কটন গাড়ী দিয়া, 2400 টকাত ল'ব পাৰিব। লগতে খুব ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি থোৱা আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। $2600, এইটো আহিব আচলটো। এখন আহিব মেখেলাখন, আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। এখন হৈছে মেখেলা, 2600 টকাত ল'ব পাৰিব, 2600 টকাত ল'ব পাৰিব। লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি থোৱা আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। এযোৰ হৈছে পদ্মিনীত, পদ্মিনীত চেল বৰ্ডাৰত আহিব এযোৰ,
বেবি পিংকত আছে 3,500 টকাত এযোৰ আহিব, 3,500ত আহিব। বোৰাটো এনেকৈ লগতে বাছি নিয়া হৈছে, 3,500ত আহিব, 3,500 লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব। এইটো আহিব তাৰ ব্লাউজ পিচটো, এখন হৈছে মেখেলা, 3,500 আহিব এযোৰা, লগতে ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। পদ্মিনী কটনৰ যোৰা 3,500 টকা ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এযোৰ হৈছে ননী কটন 2,400 টকাত এযোৰা ননী কটন ৰেডি টু ৱেৰ কৰি থোৱা আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 2,400 টকাত ল'ব পাৰিব। এইটো হ'ব আচলটো, লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থোৱা আছে। 2,400 টকাত ল'ব পাৰিব। এখন হৈছে মেখেলা, দেখা পাইছেনে? পিকচাৰ কোৱালিটি ভাল আহিছেনে জনাবচোন কাইণ্ডলি। এখন হৈছে মেখেলা 2,400 টকাত ল'ব পাৰিব, লগতে খুব ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি থোৱা আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে ননী কটন 2,400 টকাত ল'ব পাৰিব, 2400 2,400 টকাত ল'ব পাৰিব, লগতে ৰেডি টু ৱেৰ কৰি থোৱা আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। চৌব্বিছশ টকা ৰেডি টু ৱেৰ ল'ব পাৰিব। এখন হৈছে মেখেলা 2,400 টকাত ল'ব পাৰিব এযোৰা, 2400 ৰেডি টু ৱেৰ পাব। এইটো আহিব ইয়াৰ ব্লাউজ পিচ 2,400 টকাত ল'ব পাৰিব, ৰেডি টু ৱেৰ আছে। এযোৰ হৈছে কটন চিল্কত, কটন চিল্কৰ যোৰা 1,750 টকাত এযোৰা কটন চিল্ক ল'ব পাৰিব। লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। কটন চিল্কৰ যোৰা, এখন হ'ব মেখেলাখন 1,750 টকাত এযোৰা ল'ব পাৰিব। এখন হৈছে মেখেলা, লগতে খুব ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে কটন ননী 2,400 টকাত এযোৰা কটন নীল ল'ব পাৰিব, লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি থোৱা আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 ৰেডি টু ৱেৰ 2,400 টকাত ল'ব পাৰিব, 2400 ৰেডি টু ৱেৰ পাব 2,400 টকাত। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এখন হৈছে মেখেলাখন 2,400 টকা ৰেডি টু ৱেৰ। এইটো হ'ব এটা ব্লাউজ পিচটো, ব্লাউজ পিছত এটা পতি থাকিব এনেকৈ, 2,400 টকাত ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকীপুখি ইণ্ডিয়ানৰ অপজিটত। এযোৰ হৈছে ননী কটন, চিলভাৰ গুণাত কাম কৰা হৈছে। চিলভাৰ গুণাত কাম কৰা হৈছে ননী কটনৰ যোৰা, 2,400 টকাত ল'ব পাৰিব, 2,400 টকাত ল'ব পাৰিব, 2400 ৰেডি টু ৱেৰ, লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি থোৱা আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 ৰেডি টু ৱেৰ পাব, 2,400 টকা ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে ডাই টচত, খুব ধুনীয়া ইউনিক ডিজাইনৰ এযোৰা ল'ব পাৰিব ডাইটছৰ।
7800 এজরা ইউনিক জেল লব পাইব 7800 টাকা লগতে ধুনিয়া কই রেডি টু কই দিয়া হবো ডাইট অসর জুরা 7800 টাকা এবলাক ডিজাইন কেবল আমার কনকনম ফ্যামিলিতে উপলব্ধ হবো 7800 ডট লব পাইব 7800 টাকা এখন আছে কটন আর এরি সল 1550 টাকার লব পাইব কটন আর এরি সল 1550 টাকার লব পাইব পছন্দ হলে স্ক্রিন শট লৈ রাখিব এজি আছে পদ্মিনী কটন সেল বর্ডার সেল বর্ডারত লব পাৰিব 3500 টাকাত এজোৰা লব পাৰিব লগতে খুব সুন্দৰকৈ দহি কৰি চিলাই দিয়া হ'ব পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ ৰাখিব পদ্মিনী কটনত লব পাৰিব 3500 টাকা ৰেডি টু পাব এজোৰা হৈছে ননী কটন 2600 টাকাত এজোৰা ননী কটন লব পাৰিব 2400 ৰেডি টু ৱে 2600 টাকাত লব পাৰিব এটো হ'ব আসলটো আসলটো এনেকৈ আহিব 2600 টাকাত লব পাৰিব 2400 ৰেডি টু ৱে ননী কটনৰ এজোৰা এখন হৈছে মেখেলা 2600 টাকাত এজোৰা লব পাৰিব লগতে ধুনীয়াকৈ ৰেডি টু কৰি থোৱা আছে পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ ৰাখিব আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা এযোৰ হৈছে ননী কটন 2600 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু কৰি থোৱা আছে পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ ৰাখিব 2600 টকা 2400 ৰেডি টু এখন আছে মেখেলা এখন মেখেলাখন আহিব 2600 টকাত লব পাৰিব এযোৰা 2400 ৰেডি টু ৱেৰ পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ ৰাখিব আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব এযোৰ হৈছে শ্যাম যোৰা পিয়'ৰ টছৰ 7800 টকাত ল'ব পাৰিব 7800 টকাত এযোৰা ল'ব পাৰিব 7800 লগতে খুব ধুনীয়াকৈ ৰেডি টু কৰি দিয়া হ'ব 7800 টকাত ল'ব পাৰিব এযোৰা পিয়'ৰ টছৰ যোৰা পিয়'ৰ টছৰ খুব ধুনীয়া যোৰা এইটো মাল্টি কালাৰ কৰা আছে বুটাখিনি 7800 টকাত ল'ব পাৰিব এইখন হৈছে মেখেলাখন লগতে ধুনীয়াকৈ ৰেডি কৰি দিয়া হ'ব 7800 টকা 7800 ল'ব পাৰিব পিয়'ৰ টছৰ 7800 টকাত লগতে ৰেডি টু পাব এযোৰ হৈছে ননী কটন 2600 টকাত ল'ব পাৰিব 2400 2600 টকাত এযোৰা ননী কটন ল'ব পাৰিব হামাম কালাৰত হামাম কালাৰত আহিব এইটো ননী কটনত 2600 টকাত ৰেডি টু কৰি থোৱা আছে ধুনীয়াকৈ পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ ৰাখিব 2400 ৰেডি টু ৱে এখন আছে শ্যাম চাদৰ 3600 টকাত ল'ব পাৰিব 3600 টকাত এখন চাদৰ ল'ব পাৰিব ছিংগুল চাদৰ 3600 টকা লগতে ধুনীয়াকৈ দহি কৰি দিয়া হ'ব পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ ৰাখিব এযোৰ হৈছে হোৱাইট টছত 7300 ল'ব পাৰিব হোৱাইট টছৰ যোৰা 7300 টকা লগতে ৰেডি টু পাব খুব ধুনীয়া যোৰা মাজত সৰু সৰুকৈ ঘন ঘনকৈ বুটা দিয়া আছে হোৱাইট টছত খুব ধুনীয়া যোৰাটো পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ ৰাখিব হোৱাইট টছত খুব ধুনীয়া যোৰা 7300 টকাত ল'ব পাৰিব হোৱাইট টছত খুব ধুনীয়া যোৰা পছন্দ হ'লে স্ক্ৰিনশ্বট লৈ ৰাখিব
7300 টকাত এজোৰা হোৱাইট টচ ল'ব পাৰিব, লগতে ৰেডি টু ৱেৰ পাব, পছন্দ হ'লে স্কিন শ্বট লৈ ৰাখিব। এযোৰ হৈছে শ্যাম যোৰা, 7800 ল'ব পাৰিব। মাজত খুব ধুনীয়াকৈ মাল্টি কালাৰত কৰা আছে। এখন হৈছে চাদৰ, 7800 টকাত ল'ব পাৰিব, লগতে ৰেডি টু ৱেৰ পাব, প্ৰথম হ'লে স্ক্ৰীন শ্বট লৈ ৰাখিব। 7800 ৰেডি টু ৱেৰ। এখন আহিব মেখেলাখন মাল্টি কালাৰৰ বুটা, এইটো আহিব ব্লাউজ পিচটো, ব্লাউজ পিচটো এনেকৈ খুব ধুনীয়াকৈ কৰা আছে ব্লাউজ পিচ। এখন হ'ব মেখেলাখন, এইকেইটা আহিব ইয়াৰ প্ৰতি, 7800 টকাত এযোৰা ল'ব পাৰিব, 7800ত এযোৰা ল'ব পাৰিব। এযোৰ হৈছে কটন কেঁচা পাটৰ, কটন কেঁচা পাটৰ যোৰা, 3700ত ল'ব পাৰিব। কটন কেঁচা পাটৰ খুব ধুনীয়া যোৰা, 3700 টকাত এযোৰা ল'ব পাৰিব কটন কেঁচা পাটৰ, খুব ধুনীয়া যোৰা। পছন্দ হ'লে স্ক্ৰীন শ্বট লৈ ৰাখিব। এখন হ'ব ইয়াৰ মেখেলাখন, এইকেইটা আহিব পটি, ব্লাউজ পিছত এটা পটি থাকিব, 3700ত এযোৰা ল'ব পাৰিব কটন কেঁচা পাটৰ যোৰা, পছন্দ হ'লে স্ক্ৰীন শ্বট লৈ ৰাখিব। এযোৰ আছে কটন কেঁচা পাটত, 3700ত ল'ব পাৰিব, খুব ধুনীয়া যোৰা, এইটো মাজত সৰু সৰুকৈ বুটা কৰা আছে, 3700ত ল'ব পাৰিব, 3700ত ল'ব পাৰিব। এখন হ'ব চাদৰখন, এইটো হ'ব আচলটো, আচলটো খুব ধুনীয়াকৈ কৰা আছে, এখন হ'ব মেখেলা, এইকেইটা হ'ব ইয়াৰ পটি, 3700 ৰেডি টু ৱেৰ পাব, খুব ধুনীয়া যোৰা কটন কেঁচা পাটৰ। পছন্দ হ'লে স্ক্ৰীন শ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ আছে 7002706997। আজিলৈ আমাৰ লাইভ ইমানতে সামৰিছোঁ। থেংক ইউ ফৰ ৱাটচিং, টিল দেন বাই, টেক।